রাজপথত বন্যহস্তীৰ আক্ৰমণত শিশুসহ তিনিজনৰ শোকাবহ মৃত্যু। বন্যহস্তীৰ আক্ৰমণ রাজপথত থকা বাহনত। গোৱালপাৰাৰ লক্ষীপুৰত হাতী মানুহৰ সংঘাতৰ ভয়াবহ পৰিণতি। খাদ্যৰ সন্ধানত হাবিৰ পৰা ওলাই আহি জনাঞ্চলত বিচৰণ কৰা বন্যহস্তীৰ এটা জাকৰ আক্ৰমণ লক্ষীপুৰ আগিয়া সংযোগী পথত। পথটোত হাতীৰ জাকটোৰ সন্মুখত পৰা এইখন ই ৰিক্সা আৰু এখন চাৰিচকীয়া বাহনত আক্ৰমণ চলাই হাতীৰ জাকটোৱে। হাতীৰ অতৰ্কিত আক্ৰমণত মৃত্যুমুখত পৰে বাহন কেইখনত থকা তিনিজনকৈ লোক। নিহত তিনিজনৰ ভিতৰত আছিল এটি কণমানি কন্যা শিশু। নিহত লোক তিনিজন ক্ৰমে বিলাসীপাৰাৰ আজাৰা শালমৰা গাঁৱৰ জয়বৰ আলী, দুধনৈৰ উদৰপুৰৰ ৰমণী ৰাভা আৰু তেওঁৰ কন্যা শিশু জেনিছা ৰাভা। ৰমণী ৰাভাৰ পত্নী মনীষা ৰাভাও হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। হাতীৰ জাকটোৰ অতৰ্কিত আক্ৰমণ সন্দৰ্ভত তলকিবই নোৱাৰাৰ বাবেই মৃত্যুমুখত পৰিল তিনিওগৰাকী দুৰ্ভগীয়া। পিছত ইফালে লেফ্ট চাইডৰ পৰা একটা আহি আছিল, আমিতো দেখা পোৱা নাই, একে মুখামুখি হৈ গ'লোঁ। আহি না এনে থাকা দিছে, থাকা এনে দুইবাৰ তিনিবাৰ থাকা দি না উঠি গৈছোঁ। পিছত হাজবেণ্ডটো চাওঁ সৰু বাচ্চাক লৈ আহি না পলাব চেষ্টা কৰিছিল, নাপালে। হাতী মানুহৰ সংঘাতৰ এনে শোকাবহ পৰিণতিৰ বাবে স্থানীয় ৰাইজে দোষাৰোপ কৰিছে স্থানীয় বন বিভাগক। হাতীৰ মুক্ত বিচৰণৰ পাছতো সতৰ্কতামূলক ব্যৱস্থা অৱলম্বন নকৰাৰ অভিযোগ বন বিভাগৰ বিৰুদ্ধে। ফৰেষ্ট ডিপাৰ্টমেণ্টে সেইবিলাক বস্তু ল'ব লাগিছিলে, কিন্তু যদি আজি হাতীটো যদি মানে থাকা বুলি গম পাই পেলাই যদি অলপ যদি ফৰেষ্ট ডিপাৰ্টমেণ্টে যদি অলপমান গাইড ল'লেহেঁতেন, কিন্তু সেই ঘটনাটো আজি এইটো হ'ব নাপালেহেঁতেন। ইফালে গোৱালপাৰাৰ ভিন্ন প্ৰান্তত এই বছৰ বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। দুধনৈৰ নিকটৱৰ্তী মাজদাখিলি, মৰনৈ, দহিকতা, মাটিয়া আদিত হাতীৰ ভয়ত বিনিদ্ৰ ৰজনী কটাইছে অঞ্চলবাসীয়ে। দহিকতা অঞ্চলৰ পৰা ওলাই অহা প্ৰায় 35টা হাতীৰ এটা জাকে পথাৰৰ পকা ধান খাই তহিলং কৰিছে অঞ্চলটোত। গেৰুৱা, তিলাপাৰা, নেপালী খুঁটিত প্ৰায় 50টা হাতীয়ে নিদ্ৰা হৰণ কৰিছে গঞা ৰাইজৰ। প্ৰায় 50টা হাতীৰ উক্ত জাকটোৱে ইতিমধ্যে ভাঙি পেলাইছে 6টা পৰিয়ালৰ 8টা বাসগৃহ। হাতীৰ ভয়ত গাঁও এৰি পলায়ন কৰিছে একাংশই। বন বিভাগৰ বিৰুদ্ধে সহায় নকৰাৰ অভিযোগ ৰাইজৰ। 8-9টা ঘৰ ভাঙিছে, তামোল গছ তছ ভাঙিছে, বা বাৰী চাৰি চব ভাঙিছে। ইফালে মানুহৰ গাতে দাৰ দাৰি কৰিছে, আতংক মানে ৰাতি তিৰি চলি ঘৰত থাকিব নোৱাৰে, চলি বুলি টোপনি মাৰিব নোৱাৰে, একো মাৰিব নোৱাৰে। ইমান ডাঙৰ ডাঙৰ জীৱ জন্তু আহিলে ক'ত আৰু আতংক নহ'ব। উজনিৰ নাহৰকটীয়াৰ জয়পুৰ কমাৰ গাঁৱতো হাতীয়ে ভাঙিলে তিনিটাকৈ বাসগৃহ, কথমপি প্ৰাণ ৰক্ষা তিনিটা পৰিয়ালৰ লোকৰ। বাক্সাৰ খাৰিজা বিজনী মৌজাৰ বালিপুৰত প্ৰায় 40টা হাতীৰ এটা জাকে তহিলং কৰিছে বিস্তৰ এলেকাৰ কৃষিভূমি। ৰাতিৰ পিছত আমি ঘুমটিৰ পৰা উঠি আহি কাইছে বনেৰে জিও লগাই আমি জীৱনৰ আশা বাদ দি আমি এই খেতিৰ ওপৰত ভৰসাৰ কাৰণে আমি আহিখিনে খেদিছোঁ। খেদিব পৰা নাই, তথাপি আমাক খেদিয়ে খেতিখন বয়া কৰি দিলে। ইফালে ভূটানৰ পাহাৰৰ পৰা নামি অহা এটা হাতীৰ জাকে তামোলপুৰৰ 2 নং কালিপুৰ, লেঙুৰকাটা আদিত বহু গঞাৰ ঘৰ দুৱাৰ ভাঙি পেলোৱাৰ লগতে নষ্ট কৰিছে কৃষকৰ ফচল। ব্যুৰো ৰিপৰ্ট, ND24। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেজ নাও।